খাপ পিটি পিটি ধৰিলে, কিন্তু আশা পূৰণ নহল, লাগিল জঞ্জালহে। স্বীকাৰ কৰিবলৈ গৈ কাজিৰঙাত বিপদত পৰিল এটা মস্ত পানী কাউৰী। মৎস্যৰে উভৈনদী নদী কাজিৰঙাৰ এটা জলাশয়ত মৎস্য চিকাৰ কৰিছিল এই পানী কাউৰীটোৱে, কিন্তু বাস্তু পেটলৈ যোৱাৰ সলনি জঞ্জালহে লাগিল। পানী কাউৰীৰ ঠোঁটখন কাৱৈ মাছৰ দেহত সোমাই যোৱাত খোৱাটো বাদেই ঠোঁটখনেই উলিয়াব নোৱাৰা হ'ল অৱশেষত। বহু সময় ধৰি চেষ্টা কৰিলে মাছটোৰ দেহৰ পৰা ঠোঁটখন উলিয়াবলৈ, কিন্তু পৰা নাই। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান এখন অৰণ্য, আৰু অৰণ্যৰ ভিতৰত আমাৰ অলক্ষিতে বহু ধৰণৰ ঘটনাই ঘটি থাকে। কিছুমানে কেতিয়াবা হয়তো নান্দনিক হয় আৰু কিছুমান ঘটনা কৰুণো হয়। তো সকলো ঘটনা দেখা নাযায়, কিন্তু শেহতীয়াকৈ এটা ঘটনা পৰ্যটকসকলে যথেষ্ট আমোদ পোৱা যেন আমাৰো অনুভৱ হৈছে। দেখা গৈছে যে এটা পানী কাউৰীয়ে মাছ এটা ধৰিবলৈ চেষ্টা কৰিছে আৰু মাছটো ধৰেও, কিন্তু দুৰ্ভাগ্যবশতঃ মাছটো তাৰ ঠোঁটত মানে ফঁচি যায়, আৰু যাৰ কাৰণে নেকি বহু সময় দীৰ্ঘ সময় মাছটো এৰুৱাবলৈ পানী কাউৰীটোৱে চেষ্টা কৰি থকা দেখা যায়। তো এনেধৰণৰ কিছু দৃশ্য আজি কেতিয়াবা দেখা যায়। আপোনালোকে দেখেই যে বিভিন্ন সময়ত বাঘ সাধাৰণতে বাঘ দেখি পোৱা নাযায়, কিন্তু শেহতীয়াকৈ দেখা গৈছে যে 2016-17 চনমানৰ পৰাই যে বাঘৰ যিটো পৰ্যটন, সেই পৰ্যটনটো লগতে আহি গৈছে, কাৰণ বাঘ সততে দেখি পোৱা হৈছে। কাজিৰঙাত জীৱ জন্তুৰ দৃষ্টিনন্দন পৰিৱেশ, একেলগে ভোজন বিহাৰত মত্ত কাজিৰঙাৰ জীৱ জন্তু। এটা সতেজ পোৱা খাদ্যৰ সন্ধানত ওলাই অহা গাহৰিয়ে ঘাঁহৰ গজালি বিচাৰি কুৰুকি ফুৰিছে। কাজিৰঙাৰ জলাশয়ৰ পাৰত দেখা গৈছে এটা সুন্দৰ দৃশ্য। কাষতে খন্তেক বিশ্ৰাম লৈছে এটা গড়ে। ৰ'দৰ তাপ ল'বলৈ ওলাই আহিছে বিভিন্ন জীৱ জন্তু। জৈৱ বৈচিত্ৰৰ ভাণ্ডাৰ কাজিৰঙাৰ এটা দৃশ্যই মন ভৰাই তুলিছে পৰ্যটকসকলক। দেশী বিদেশী পৰ্যটকে হাতত কেমেৰা লৈ উপভোগ কৰিছে কাজিৰঙাৰ এই নান্দনিক দৃশ্য। কেতিয়াবা কেতিয়াবা জীৱ জন্তুৰ এনেধৰণৰ কাণ্ডয়ো আমোদ দি আহিছে পৰ্যটকসকলক। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। Thank you.